মৈৰাবাৰীত যিটো ঘটনা সংঘটিত হ'ল যে একাংশ আচলতে দুষ্কৃতিকাৰীয়ে এগৰাকী নাবালিকাক লৈ তেখেতসকলে অসামাজিকভাৱে চিনেমা প্ৰস্তুত কৰি আছিল, পৰ্ণগ্ৰাফী প্ৰস্তুত কৰি আছিল আৰু সেই সময়ত সাংবাদিকে গোটেই বিষয়টোক লৈ তেখেতসকলে নিউজ কৰিছিল আৰু নিউজ কৰোঁতে আচলতে যিখিনি নীতি নিয়ম মানি চলিব লাগে আমি গৈ খবৰ কৰা মতে সেই নীতি নিয়মখিনি মানি গোটেই নিউজটো প্ৰকাশ কৰা হৈছিল আৰু তাৰ পাছতো আচলতে আৰক্ষীয়ে যিসকলে এই অসামাজিক কাম কাজটো কৰিছে সেইসকলৰ ওপৰত গোটেই ব্যৱস্থাটো ল'ব লাগিছিল কিন্তু সকলো ধৰণৰ নীতি নিয়ম মানি যিসকলে এই গোটেই নিউজটো সম্পাদনা কৰি প্ৰকাশ কৰিছিল তাৰে নিউজ নাও আৰু ডি এ নিউজ প্লাছৰ দুগৰাকী ৰিপৰ্টাৰক তেখেতসকলে আটক কৰি ইতিমধ্যে জেল হাজতলৈ প্ৰেৰণ কৰা বুলি আমি জানিবলৈ পাইছোঁ গতিকে আমি এটা কথা কৈছোঁ যে গোটেই বিষয়টো আচলতে তদন্ত কৰিব লাগে আৰু যিসকল দোষী ইয়াৰ লগত জড়িত হৈ আছে সেইসকলৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এই অসামাজিক কাম কাজত জড়িত সেই ব্যক্তিসকলৰ ওপৰত কি কাৰণত আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে তাৰ ওপৰতো এক নিৰপেক্ষ তদন্ত হ'ব লাগে আৰু যদি এই সংবাদ মাধ্যমৰ লগত জড়িত যিসকল ব্যক্তিয়ে এই গোটেই বাতৰিটো প্ৰচাৰ কৰিছিল নিৰ্দিষ্ট নীতি নিয়মৰ মাজত তেখেতসকলে যদি নিৰ্দিষ্ট নীতি নিয়মৰ মাজত বাতৰিটো প্ৰচাৰ কৰিছে তেনেহ'লেতো কোনো আচলতে ভুল কাম কৰা নাই এটা অসামাজিক কাম কাজ চলি আছে আৰু সেই কাম কাজটো বন্ধ কৰিবৰ কাৰণে ৰাইজক জনাবৰ কাৰণে গোটেই ব্যৱস্থাটো লৈছিল গতিকে কোনো কাৰণত কোনো যুক্তিত সাংবাদিককেইগৰাকীক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰিব নোৱাৰে ইয়াত অচিগৰাকীৰ ভূমিকা সন্দেহজনক হৈছে গতিকে আমি চৰকাৰক অনুৰোধ কৰিছোঁ যে গোটেই বিষয়টো নিৰপেক্ষ তদন্ত কৰক যদি অচিগৰাকীৰ ভূমিকা সন্দেহজনক হৈছে তেখেতৰ ওপৰত তদন্ত কৰক আৰু অতি শীঘ্ৰে নিৰ্দিষ্ট নীতি নিয়মৰ মাজত যিটো অসামাজিক কাম কাজৰ তথ্য ফাদিল কৰিছিল সেইগৰাকী বাতৰি পৰিৱেশকক আমি অতি শীঘ্ৰে তেখেতসকলক মুক্তি দিবৰ কাৰণে দাবী জনাইছোঁ আৰু এই গোটেই অসামাজিক কাম কাজত লিপ্ত হৈ থকা এই গোটেই ৰেকেটটো বন্ধ কৰিবৰ কাৰণে আমি চৰকাৰক পদক্ষেপ গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ।